সখীসকল, এতিয়া লকডাউন চলি আছে আৰু মোৰ আইব্ৰজৰ অৱস্থা একেবাৰে বেয়া, একদম ৰাক্ষসী যেন লগা হৈছে। মই যোৱা 7 মাৰ্চ তাৰিখে লাষ্ট থ্ৰেডিং কৰিছিলোঁ আৰু এতিয়া এই ভিডিঅ'টো শ্বুট কৰোঁতে 3 মাৰ্চ তাৰিখ হৈছে, তাৰমানে মই 2 মাহ ধৰি আইব্ৰজ কৰাই নাই। মই আচলতে ঘৰত প্লাক কৰি ভাল নাপাওঁ, কিন্তু এতিয়া যিহেতু উপায় নাই কৰিবই লাগিব, গতিকে মই কৰিব ওলাইছোঁ। আপোনালোকে বাৰু ঘৰত প্লাক কৰি ভাল পায় নে পাৰ্লাৰত থ্ৰেডিং কৰি ভাল পায়, আমাক কমেণ্টছত নিশ্চয় জনাব। প্লাক কৰাৰ আগতে প্ৰথমতে কলাৰ বাহিৰে যিকোনো অন্য ৰঙৰ লিপ বা আই পেঞ্চিল লৈ যোনটো শ্বেপ লাগে সেইমতে আঁকি ল'ব। তাৰপিছত অলপ পাউডাৰ তলে তলে লগাই দিব, দেখাৰ জমনি হৈছে ন। তাৰপিছত টুইজাৰডাল ল'ব আৰু এফালৰ পৰা তলৰ ফালে নোমবোৰ প্লাক কৰি যাব। নোমবোৰ উঠাওঁতে মন কৰিব যাতে গজি অহা ছাইডটো টানি আনে, নহ'লে বেছি দুখ পাব। এইদৰে নোমবোৰ গুৰিৰ পৰা উঠি আহিব। প্লাকিং আৰু থ্ৰেডিঙৰ মাজত এইটো এটা ডাঙৰ পাৰ্থক্য। এইডোখৰত মোৰ বহুত সৰু সুৰা নোম আছে যিবোৰ পটককৈ চকুত নপৰে, সেইকাৰণে অলপ আন্দাজত উঠাইছোঁ। তলৰ ফালে কৰি হোৱাৰ পিছত ওপৰৰ ফালে কৰিম। গোটেইখিনি কৰি হোৱাৰ পিছত এখন সৰু কেঁচি লৈ এক্সট্ৰা ওপৰত ওলাই থকাখিনি কাটি দিব লাগে, কিন্তু মোৰ সৰু কেঁচি নাই সেইকাৰণে ডাঙৰ কেঁচিৰে কাটি দিছোঁ। শ্বেপটো বেয়া নহ'লেই হয়। মুঠতে এটা ছাইডৰ কৰি হোৱাৰ পিছত ইফালে কৰিব লাগিব। মই এটা কথা আপোনালোকক জনাই দিওঁ যে এই প্ৰক্ৰিয়াটো কৰোঁতে মই অলপো দুখ পোৱা নাই, যদিও থ্ৰেডিং কৰোঁতে মোৰ চকুৰ পৰা পানী চানি ওলাই আহে। স্কিন লৈ বিষটো কম বেছি হ'ব পাৰে, কাৰোবাৰ হয়তো অলপমান বেছি বিষ হ'ব পাৰে, কাৰোবাৰ কম হ'ব পাৰে। মোৰ এই ঘৰতে প্লাক কৰা চেষ্টা যদি আপোনাৰ ভাল লাগিছে তেন্তে লাইক নিশ্চয় কৰিব আৰু গৃহিণী দ্য হোমমেকাৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম। বাই বাই।